মোৰ খুৰীৰ ভনীয়েকজনী বহুত ধুনীয়া আছিল কিন্তু মোৰো তাইক ধুনীয়া বুলি ক'বলৈ বহুত লাজ লাগিছিল কাৰণ মোৰ ভয় লাগি আছিল যে মই যদি তাইক তেনেকৈ কওঁ তেনেহ'লে কেনেবাকৈ তাইক খুৰীক কৈ দিব বুলি আজিলৈকে মই খুৰীৰ ভনীয়েকৰ লগত তেনেকুৱা কথা পতা নাছিলোঁ আমাৰ যৌথ পৰিয়াল আছিল মোৰ দেউতা আৰু খুৰাৰ চহৰত এখন দোকান আছিল আৰু তেওঁলোকে বেছিভাগ সময় দোকানতে থাকিছিল মোৰ মা আৰু খুৰী ঘৰতে থাকিছিল মোৰ খুৰীৰ এটা ল'ৰা আছিল তাৰ বয়স প্ৰায় ছবছৰ আছিল মোৰ খুৰীৰ দুজনী ভনীয়েক আছিল খুৰীৰ বয়সটো আঠাইছ বছৰ আছিল আৰু সৰু ভনীয়েকৰ বয়স প্ৰায় বাইছ বছৰ আছিল খুৰীৰ সৰু ভনীয়েকৰ প্ৰতি মোৰ অন্তৰখন খুৰাৰ বিয়া দিনাই দুৰ্বল হৈ গৈছিল সন্ধিয়াৰ সময়ত আমি চাহ খাই আছিলোঁ তেনেতে খুৰীয়ে মোক ক'লে যে অনুজৰ কাইলৈ জন্মদিন আৰু তাৰ মাহীয়েকে আমাৰ ঘৰলৈ আহিবলৈ বিচাৰিছে সেইকাৰণে বাছ ষ্টেণ্ডৰ পৰা তই তাইক লৈ আহি সেয়া শুনা মাত্ৰকৈ মোৰ উৎসাহ বাঢ়ি গৈছিল মই এনেই খুৰীক সুধিলোঁ খুৰী কি আপোনাৰ ঘৰৰ মানুহো আহিব নেকি খুৰীয়ে তেতিয়া ক'লে যে নাই বেলেগ কোনো নাহে কাৰণ দেউতাৰ গাটো ইমান ভাল নহয় সেইকাৰণে মায়ে তেওঁক এৰি আহিবলৈ নোৱাৰে কিন্তু মোৰ সৰু ভনীয়ে কৈছে যে মোৰ একমাত্ৰ ভাগিনৰ জন্মদিনত মই যামেই তাই বাছ ষ্টেণ্ডলৈকে আহিব আৰু তই গৈ তাৰ পৰা লৈ আহিবি মই তাইক তোৰ নম্বৰটো দি দিছোঁ বাছ ষ্টেণ্ড পাই তোলৈ ফোন কৰিব তাই এতিয়া কথাটো শুনাৰ পাছত মোৰ যে মনত কিমান ফূৰ্তি লাগিছিল মই আপোনালোকক ভাষাৰে বুজাব নোৱাৰিম মই সোনকালেই ভাত খালোঁ আৰু নিজৰ কোঠালৈ গুচি গ'লোঁ মই ধুনীয়া পেণ্ট চাৰ্ট এযোৰ উলিয়াই প্ৰেছ কৰিবলৈ ধৰিলোঁ কাৰণ মই আজি খুৰীৰ ভনীয়েকক মোৰ প্ৰতি আকৰ্ষিত কৰিবলৈ বিচাৰিছিলোঁ মই তাইক বহুত আগৰে পৰাই পচন্দ কৰিছিলোঁ কিন্তু মই জনা নাছিলোঁ যে তাই মোক পচন্দ কৰিছিল নে নাই আৰু মই তাইক কেতিয়াও এই বিষয় সোধাও নাছিলোঁ কাৰণ মোৰ ভিতৰত ইমান সাহসো নাছিল মই বৰ আগ্ৰহে তাইৰ ফোন অহালৈ অপেক্ষা কৰি আছিলোঁ মই এইটোৱেই বিচাৰি আছিলোঁ যে তাই সোনকালে ফোন কৰক আৰু মই দৌৰি তাইৰ ওচৰলৈ যাওঁ আৰু তাইক সাৱটি ধৰোঁ কিন্তু সাৱটি ধৰাৰ কথাটো মই কেৱল সপোনতহে দেখিবলৈ পাৰোঁ দি থকত মই তেনেকুৱা একোৱেই কৰিবলৈ নোৱাৰোঁ বাৰু যিয়েই নহওক মই সোনকালেই কাপোৰ প্ৰেছ কৰিলোঁ আৰু বাথৰুমলৈ গা ধুবলৈ গ'লোঁ আজি মোৰ ফোনটো বাথৰুমলৈকে লৈ গৈছিল কারণ আজি মোৰ মনত এটা উৎসাহ জাগিছিল যে মই মোৰ মোবাইলটা বাথরুম লৈ গৈছিল মই ভাবিছিল যদি তাই মোক ফোন করে আর মই ফোনটো পাও তেনে হলে তাই মোৰ ওপৰত খং উঠিব আৰু ফোন কৰি খুঁড়ি কৈ দিব মই এটা গাধুই নিজৰ কাপোৰ নিজের বাহিৰ লৈ আহি গ'লো। আজি মই এটা দামি যিটো মই এবাৰো ব্যৱহাৰ কৰা নাছিল মোৰ বাৰ্থডে' পাৰ্টিত সেই পাৰফিউমটো মোৰ এজন বন্ধুৱে উপহাৰ দিছিল যিটো আজি মই বিশেষকৈ মোৰ খুৰীৰ ভনীয়েকৰ কাৰণেই লগাইছিলোঁ পাৰফিউমতকৈ বেছি মোৰ খুৰীৰ ভনীয়েক মোৰ বাবে স্পেচিয়েল আছিল যাক মই বহুদিনৰ পৰা মিছ কৰি আছিলোঁ কিন্তু মই তাইৰ লগত কেতিয়াও কথা পতা নাছিলোঁ আৰু মই আজি তেনেকৈ তাইৰ লগত কথা পতাৰ এটা সুযোগ বিচাৰি পাইছিলোঁ মই এতিয়া সম্পূৰ্ণৰূপে সাজু হৈ গৈছিলোঁ তেনেতে মোলৈ এটা নম্বৰৰ পৰা ফোন আহিলে মই এতিয়া জানিছিলোঁ যে সেয়া ফোনটো কাৰ হ'ব পাৰে কাৰণ এইটো সময়ত খুৰীৰ ভনীয়েকৰ বাহিৰে আন কোনোৱেই মোলৈ ফোন কৰিবলৈ নোৱাৰে সেইকাৰণে মই তৎক্ষণাত ফোনটো উঠালোঁ যেতিয়া মই খেল বুলি ক'লোঁ তেতিয়াই সিটো মূৰৰ পৰা এটা মধুৰ কণ্ঠ ভাহি আহিছিল সঁচাকৈয়ে সেয়া খুৰীৰ ভনীয়েকে আছিল তাই ক'লে কি আপুনি সমীৰে কৈছে নেকি মই ক'লোঁ হয় তেতিয়া তাই ক'লে যে মই বাছ ষ্টেণ্ডতে আছোঁ মোক আহি লৈ যাওকহি সেয়া শুনাৰ লগে লগে নাজানো মোৰ কি হৈ গ'ল মই ক'লোঁ যে তুমি অলপ সময় ৰৈ দিয়া মই এতিয়াই গৈ আছোঁ মাত্ৰ দহ মিনিট লাগিব তাই ক'লে যে হ'ব বাৰু ঠিক আছে এনেকৈ কৈ তাই ফোনটো কাটি দিলে মই পাৰফিউম আগতে লগাইছিলোঁ কিন্তু মই আকৌ পাৰ্ফিউম ছটিয়াই ওলাই গ'লোঁ মই বৰ ফূৰ্তিৰে বাইকৰ চাবি উলিয়ালোঁ আৰু খুৰীৰ ভনীকো আনিবলৈ ওলাই গৈছিলোঁ মই বৰ উৎসাহিত হৈ উঠিছিলোঁ তাইক দেখিবলৈ কাৰণ মই আজি বহুদিনৰ পিছত তাইক দেখিবলৈ পাম কাৰণটো হ'ল খুৰাৰ বিয়াৰ পিছত এম বি এ কৰিবলৈ মই বেলেগ এখন চহৰলৈ গৈছিলোঁ আৰু তাৰ পৰা বহু বছৰ পিছত ঘৰলৈ আহিছিলোঁ সেইকাৰণে মই তাইক লগ পোৱা নাছিলোঁ সেয়েহে আজি মই বহুত সুখী হৈ পৰিছিলোঁ সেই সময়ত মোৰ সুখৰ কোনো সীমাই নাছিল যিয়েই নহওক সেয়া মাত্ৰ দহ মিনিটৰ ৰাস্তা আছিল মই স্পীডত বাইক চলাই তাইক আনিবলৈ ষ্টেণ্ডত গৈ উপস্থিত হ'লোঁ আৰু এনেকৈ উপস্থিত হৈ মই খুৰীৰ ভনীয়েকক দেখি আচৰিত হৈ পৰিছিলোঁ কাৰণ তাইক ইমান ধুনীয়া লাগিছিল যে সেয়া মই ভাষাৰে প্ৰকাশ কৰিবলৈ নোৱাৰোঁ তাইৰ চুলিখিনি যথেষ্ট দীঘল আছিল চুলি গছৰ কাৰণে তাইক আৰু বেছি ধুনীয়া লাগিছিল আই এযোৰ ৰঙা ৰঙৰ ড্ৰেছ পিন্ধিছিল সেইদিনাটো তাই মোক পাগলেই কৰি পেলাইছিল মই তৎক্ষণাত তাইৰ ওচৰলৈ গ'লোঁ আৰু মই তাইৰ ফালে একেথৰে চাই থাকিলোঁ আই সম্পূৰ্ণ গাখীৰৰ দৰে বগা আছিল তাই ইমানেই ধুনীয়া আছিল যে মই কেতিয়াও তেনেকুৱা ধুনীয়া ছোৱালী দেখাই নাছিলোঁ মই তাইৰ ওচৰলৈ গৈ তাইৰ বেগটো হাতত তুলি ল'লোঁ আৰু তাইক বাইকত বহিবলৈ ক'লোঁ এতিয়া মই তাইৰ বেগটো আগফালে ল'লোঁ আৰু তাইক মই পিছতে বহুৱাই লৈছিলোঁ মই জানি বুজি বাৰে বাৰে ব্ৰেক মাৰি আছিলোঁ যাতে তাই মোৰ গাত খুন্দা খায় কাৰণটো হ'ল মই তাইক চুবলৈ পৰা নাছিলোঁ কিন্তু মই এনেকুৱা কিছুমান কাম কৰিবলৈ ধৰিছিলোঁ যাতে তাই মোক নিজেই চুৱে মই বাইকৰ গ্লাছত তাইক চাই আছিলোঁ হয়তো তাইও এই কথাটো অনুভৱ কৰিবলৈ পাৰিছিলে যেতিয়া মই তাইক আনিবলৈ গৈ আছিলোঁ সেইটো সময়ত মই বাইক স্পীডত চলাই আছিলোঁ কিন্তু এতিয়া মই বাইক একেবাৰে লাহে লাহে চলাই আহিছিলোঁ হয়তো তাইও এই কথাটো অনুভৱ কৰিবলৈ পাৰিছিল অৱশেষত তাই কৈয়ে দিলে ইয়াতকৈ মই খোজকাঢ়ি গ'লেই দেখোন ভাল আছিল মই ধেমালিতে কৈ দিলোঁ মই প্ৰথমবাৰ বাইক চলাই আহিছোঁ সেইকাৰণেহে এতিয়াও অলপ ভয় লাগি আছে তাই কৈ উঠিল আপোনাতকৈ বেছি স্পীডটো মই চলাওঁ তেতিয়া মই ক'লোঁ যে তেনেহ'লে মোকো শিকাই দিয়া মোৰ সেই কথা শুনি তাই হাঁহিবলৈ ধৰিলে আৰু ক'লে যে আপুনি যদি মোৰ দৰে ড্ৰাইভিং কৰে তেনেহ'লে আপুনি সকলোকে খুন্দিয়াই মাৰিব তাইৰ সেই কথাত মোৰ হাঁহি বন্ধ হোৱা নাছিল কথাটো শুনাৰ পিছত তাইও হাঁহি আছিল আৰু হাঁহিলে তাইক আৰু বেছি ধুনীয়া লাগিছিল মই ক'লোঁ যে যিয়েই নহওক বাৰু হাঁহিটো তোমাৰ বেছি ধুনীয়া মোৰ কথা শুনি তাই মিচিকিয়াই হাঁহিবলৈ ধৰিছিল তেনেকৈয়ে কথা পাতি পাতি আমি ঘৰ পালোঁহি খুৰী নিজৰ ভনীয়েকক দেখি বহুতেই সুখী হৈ পৰিছিল খুৰীয়ে মৰমতে ভনীয়েকক সাৱটি ধৰিলে অনুজেও এতিয়া নিজৰ মাহীয়েক দেখি সুখী হৈ পৰিছিল পিছদিনা খুড়া ল'ৰাৰ জন্মদিন আছিল ঘৰখনত এটা উৎসৱমুখৰ পৰিৱেশ আছিল কাৰণ ঘৰত এটা সৰু পাৰ্টীৰ আয়োজন কৰা হৈছিল আমি দূৰৰ সম্পৰ্কীয়বিলাকক নিমন্ত্ৰণ জনোৱা নাছিলোঁ কিন্তু গাঁৱৰ সকলোকে মাতিছিলোঁ ৰাতিৰ সময়ত পাৰ্টি আৰম্ভ হৈ গৈছিল জন্মদিনৰ কাৰণে মই অনুজক এযোৰ নতুন কাপোৰ আনি দিছিলোঁ মই বিচাৰিছিলোঁ যে অনুযাৰ মাহীয়েকে আগতেই কাপোৰ পিন্ধি সাজু হৈ যাওক যাতে মই তাইৰ লগত মিলাই মোৰ কাপোৰযোৰ পিন্ধিবলৈ পাৰোঁ এনেকুৱা মনোভাৱ চাগে ছোৱালীবিলাকৰহে থাকে কিন্তু মোৰ মনত যি চলি আছিল সেয়া বিশেষ আছিল মই দেখিলোঁ যে ৰাতিৰ পাৰ্টিত তাই এযোৰ নীলা ৰঙৰ শ্বুট পিন্ধিছিল সেই ডেটযোৰত তাইক বৰ আকৰ্ষণীয় লাগিছিল যেতিয়া মই গম পালোঁ যে তাই নীলা ৰঙৰ শ্বুট পিন্ধি আছে তেতিয়া ময়ো নীলা ৰঙৰ এটা চাৰ্ট পিন্ধি ললোঁ মই সকলোৰে আগত এইটোৱেই দেখুৱাইছিলোঁ যে মই গম নাপাওঁ খুৰীৰ ভনীয়েকে কি ৰঙৰ কাপোৰ পিন্ধিছিল যিয়েই নহওক কোনেও এই কথাটো বেছি গম্ভীৰভাৱে নল'লে কাৰণ সকলোৱে পাৰ্টিত তেতিয়া ব্যস্ত হৈ আছিল কিন্তু এই কথাটো খুৰীৰ ভনীয়েকে অলপ বেছিকৈ গম্ভীৰভাৱে লৈছিল পাৰ্টীৰ আয়োজন বহুত ভালকৈ কৰা হৈছিল ৰাতি বাৰ বজাত পাৰ্টি শেষ হৈ গৈছিল আৰু খোৱাৰ পিছত সকলোৱে নিজৰ নিজৰ ঘৰলৈ গুচি গৈছিল ৰাতি খোৱাৰ ল'ৰাটো মোৰ লগতে শুইছিল কাৰণ সি আগৰে পৰা মোৰ লগত শুইছিল আৰু এতিয়া মোৰ লগত শোৱাটো অভ্যাসত পৰিণত হৈ পৰিছিল মই মোৰ কোঠাত অকলেই শুইছিলোঁ সেইকাৰণে মই তাক মোৰ লগত শুবলৈ মাতিছিলোঁ কিন্তু আজি সি জেদ কৰি আছিল যে তাৰ মাহীয়েকৰ লগত সি শুব মই তেতিয়া খুৰীক ক'লোঁ যে কোনো কথা নাই খুৰী তাক আজি তাৰ মাহীয়েকৰ লগতে শুবলৈ দিয়ক মই বাহিৰৰ বাৰাণ্ডাতে শুই যাম তাৰপিছত অনুজে তাৰ মাহীয়েকৰ লগত মোৰ কোঠাৰ বিচনাত শুই দিলে আৰু মই মোৰ মন বেয়া কৰি বাৰাণ্ডাতে বাগৰি থাকিলোঁ কিন্তু সেইটো সময়ত মোৰ বহুত ঠাণ্ডা লাগিছিল তাৰপিছতো মই ভাবিলোঁ যে মই সিহঁতৰ কামনি নকৰোঁ সিহঁতে ভালকৈ শুৱ এনেও অলপ দেৰি পিছতে ৰাতিপুৱা শৈয়ে যাব মই এতিয়া মোৰ মোবাইলটো বন্ধ কৰি শুবলৈ ওলাইছিলোঁহে তেনেতে খুৰী মোৰ ওচৰলৈ আহিলে আৰু ক'লে বাহিৰত বহুত ঠাণ্ডা মইতো কেনেকৈ বাহিৰত শুবলৈ নিবলৈ নোৱাৰোঁ তই এটা কাম কৰ এতিয়া তইও গৈ ভিতৰলৈ শুই যা সেইটো শুনাৰ লগে লগে মোৰ মুখখন আনন্দতে জিলিকি উঠিছিল কিন্তু মই খুৰীৰ সন্মুখত সেয়া নেদেখুৱালো যে মোৰ মনটো বহুত ভাল লাগিছিল বুলি মই ক'লোঁ যে নালাগে খুৰী তেনেকৈ ভাল নালাগে খুৰীয়ে ক'লে কোনো কথা নাই তাতনো ভাল নালাগিবলৈ কি কথা আছে হ'ল ভিতৰলৈ মই তোক ইয়াতে শুবলৈ নিদিওঁ তেতিয়াই খুৰীয়ে মোৰ হাতত ধৰিলে আৰু মোক ভিতৰলৈ লৈ গ'ল মই তেতিয়া দেখিলোঁ যে অনুজে তাৰ মাহীয়েকৰ লগত শুই আছে তেতিয়াই খুৰীয়ে নিজৰ ভনীয়েকক জগালে আৰু ক'লে প্ৰীতি অনুজক অলপ কাষলৈ চপাই লচোন অলপ ঠাই উলিয়াই ইয়াকো শুবলৈ দে বাহিৰত বহুত ঠাণ্ডা ই ঠাণ্ডাতে কপি কঁপি আছিল তাই তেতিয়া চকু দুটা মোহাৰি নিজৰ ভাগিনীয়েকৰ ফালে চাবলৈ ধৰিছিল এতিয়া মই মোৰ বিচনাৰ এটা চকুত বাগৰি দিলোঁ কিন্তু আমাৰ মাজত বেছি দূৰত্ব নাছিল কাৰণ অনুজে বিচনাৰ কাষত শুই গৈছিল আৰু আমাৰ মাজত প্ৰীতি শুই আছিল মই লাইটটো অফ কৰিলোঁ আকৌ বিচনাত আহি বাগৰি দিলোঁ মই প্ৰীতিৰ সন্মুখত টোপনি যোৱাৰ অভিনয় কৰি আছিলোঁ কিন্তু প্ৰীতিৰ লগত একেখন বিচনাতে খোলে মোৰ টোপনিটো কেনেকৈ আহিব এতিয়া মোৰ মনটোৱে দুষ্টামী কৰিবলৈ কৈয়ে আছিল কিন্তু মই বিচাৰিছিলোঁ যে তাইৰ আৰম্ভণিটো প্ৰীতিয়ে আগতে কৰাটো হয়তো ওপৰৰ পৰা কোনোবাই মোৰ কথাটো শুনি আছিল আৰু অলপ সময়ৰ পিছত মোৰ এনেকুৱা অনুভৱ হ'ল যেন কোনোবাই মোৰ ভৰিৰ আঙুলিকেইটা চুই দিছে মই সেয়া জানিবলৈ বেছি দেৰি নালাগিল যে ভৰিটো কাৰ কাৰণ অনুষ্ঠ ছাইডত শুই আছিল আৰু মাজত প্ৰীতিয়ে আছিল যেতিয়া প্ৰীতিয়ে এনেকুৱা আচৰণ কৰিবলৈ ধৰিছিল তেতিয়া মোৰ শৰীৰটো একেবাৰে চট ফটাবলৈ ধৰিছিল এনেও যিহেতু মই সাৰ পাই আছিলোঁ আৰু সেই আচৰণ মই অনুভৱ কৰিবলৈ পাইছিলোঁ মই দেখিছিলোঁ যে কোনোবাই বাৰে বাৰে মোৰ ভৰিৰ আঙুলি চুই আছে মোৰ সেয়া বহুত ভাল লাগি আছিল সেইটো সময়ত মোৰ গোটেই শৰীৰতে জুই জ্বলাৰ দৰে হৈ গৈছিল মই জানি বুজি শোৱাৰ অভিনয় কৰি থাকিলোঁ তাৰপিছত মই মোৰ ভিতৰৰ কামনাক নিয়ন্ত্ৰণ কৰিবলৈ নোৱাৰিলোঁ মই মোৰ হাতখন প্ৰীতিৰ শৰীৰত ৰাখিছিলোঁ মই মোৰ হাতখনক এনেকৈ ৰাখিছিলোঁ যাতে তাই এনেকৈ অনুভৱ কৰে যেন মই টোপনিতে এইবিলাক কৰি আছোঁ যেনেকৈ তাই মোৰ ভৰিখন বাৰে বাৰে তাইৰ ভৰিৰে চুই আছিল তাৰ পৰা এই কথাটো ভালকৈ অনুমান কৰিবলৈ পৰা গৈছিল যে তাই এতিয়ালৈকে টোপনি যোৱা নাছিল মই লাহে লাহে সেয়া অনুভৱ কৰিবলৈ চেষ্টা কৰিলোঁ যে তাইৰ হাতখন ক'ত আছে আৰু বহুত সোনকালে মই তাইৰ হাতখনো পাই গৈছিলোঁ মই তাইৰ হাতখনত মোৰ হাত ফুৰাবলৈ ধৰিলোঁ কাৰণ মই আগতে তাই আৰম্ভ কৰাটো বিচাৰিছিলোঁ যিয়েই নহওক মই তাইৰ লগত যি কৰিবলৈ বিচাৰিছিলোঁ মোৰ লগত তেতিয়া তেনেকুৱাই হৈ গৈছিল কিন্তু মই আচৰিত তেতিয়া হ'লোঁ যেতিয়া তাই মোক জোৰেৰে খাবতি ধৰিলে মোৰ গোটেই খৰিটো বিজুলীৰ চক লগাৰ দৰে হ'ল মই ক'ব নোৱাৰোঁ সেইটো সময়ত মই নিজৰ কামনাক কেনেকৈ নিয়ন্ত্ৰণ কৰিছিলোঁ কিন্তু যিমান যি হ'লেও মই এজন ল'ৰা আছিলোঁ সেইকাৰণে মই নিজকে নিয়ন্ত্ৰণ কৰি ৰাখিবলৈ চেষ্টা কৰিছিলোঁ হয়তো এতিয়া তাইও নিজৰ কামনাক নিয়ন্ত্ৰণ কৰিবলৈ পৰা নাছিল আৰু তাই ভুল কৰি পেলালে যাৰ ফলত ময়ো নিজকে পাহৰি গৈছিলোঁ তাৰপিছত প্ৰীতিয়ে মোক সেই সুখ দিলে যাৰ মই বহুদিনৰ পৰা অপেক্ষা কৰি আছিলোঁ আমি গোটেই নিশা একেলগে শুই থাকিলোঁ প্ৰীতিও বহুত সুখ অনুভৱ কৰিছিল পিছদিনা তাই নিজৰ ঘৰলৈ যোৱা কথা আছিল মোৰ অন্তৰখনে তাইক মোৰ পৰা দূৰলৈ পঠিয়াবলৈ বিচৰা নাছিল সেইকাৰণে মই জেদ কৰি তাইক এসপ্তাহলৈকে ৰখাই থলোঁ এসপ্তাহ আমি বহুত ফূৰ্তি কৰিলোঁ আৰু এসপ্তাহ পিছত তাই নিজৰ ঘৰলৈ গুচি গ'ল মই সেই এসপ্তাহটো মোৰ জীৱনত কেতিয়াও পাহৰিবলৈ নোৱাৰোঁ কাৰণ সেইটো সপ্তাহত তাই মোক বহুত সুখ দিছিল যিটো মই কেতিয়াও পাহৰিবলৈ নোৱাৰোঁ যিদিনা মই চাকৰি পাইছিলোঁ সেইদিনা মই বহুত সুখী হৈছিলোঁ কাৰণ মই মোৰ খুৰীৰ ভনীয়েকক বিয়া কৰোৱাৰ কথা ভাবি আছিলোঁ মই খুৰীক কৈ দিলোঁ যে খুৰী মই আপোনাৰ ভণ্টিক ভাল পাওঁ আৰু মই তাইক বিয়া কৰাবলৈ বিচাৰোঁ এতিয়া মোৰ কথাটোত মোৰ খুৰীৰ কোনো আপত্তি নাছিল কাৰণ মই এটা ভাল চাকৰি পাইছিলোঁ আৰু মোৰ দৰমহাও যথেষ্ট আছিল খুৰীয়ে তেওঁৰ ঘৰৰ মানুহৰ লগতো কথা পাতিলে আৰু সকলোৱে সেই কথাটোত মান্তি হৈ গৈছিল এতিয়া এনেকৈ এমাহৰ পিছতে আমাৰ বিয়াখন খুব ধুমধামেৰে হৈ গৈছিল আৰু এতিয়া মই মোৰ জীৱন সংগীতীক পাই বহুত সুখী প্ৰিয়দৰ্শক এয়াই আছিল আজিৰ কাহিনীৰ ভাগ আজিৰ ভিডিঅ'টি কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিল তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ গোটেই জীৱনটো হাঁহিৰে উপচি পৰক পাৰিলে দুখীয়াজনক অলপ সহায় কৰিবলৈ চেষ্টা কৰিব আপোনালোকৰ অকণমান সঁহাৰিয়ে যদি কোনোবা এজন দুখীয়াৰ জীৱনটো সলনি কৰিবলৈ পাৰে তাতকৈ পুণ্যৰ কাম আৰু এই পৃথিৱীত একোৱেই হ'ব নোৱাৰে হেভ এন আই ষ্টে